আমি আচলতে হিন্দু মানুহ সদায় কৰ্মফলৰ বিশ্বাসী যি সময়ত সমগ্ৰ অসমবাসীৰ বা ৰাষ্ট্ৰবাসীৰ ইচ্ছা আছিল যে অপৰাধীৰ এটা চূড়ান্ত মীমাংসা হ'ব লাগে আৰু ভগৱানে সেই মীমাংসা কৰাত সহায় কৰিছে মই নিজেও এইটো ঘটনাত সুখী আৰু মই ভাবোঁ যে অপৰাধীসকলৰ কঠোৰতম শাস্তি হ'ব লাগে আৰু একজাম্পুল হ'ব লাগে যাতে ভৱিষ্যতে এনেধৰণৰ অপৰাধ কৰিবলৈ সাহস নকৰে বিশেষকৈ মাতৃ জাতিৰ ওপৰত বিগত সময়ছোৱাত আমাৰ খিলঞ্জীয়া লোকৰ ওপৰত যি নিৰবিচ্ছিন্ন আক্ৰমণ চলিছে পৰিকল্পিতভাৱে মই কৈ আহিছোঁ যে ইয়াৰ শিপা যদি আমি বিচাৰি যাওঁ ইয়াৰ শিপা আমি বাংলাদেশ পাবগৈ লাগিব গতিকে যিসকল লোকে এনে ঘটনাৰ সংঘটিত কৰিছে তেওঁলোক অপৰাধ প্ৰৱণতা তেওঁলোকৰ মাজত অত্যন্ত বেছি তেওঁলোকে পৰিকল্পিতভাৱে কৰিছে আৰু এই ক্ষেত্ৰত চৰকাৰে প্ৰত্যেকটো অপৰাধৰ ক্ষেত্ৰত অপৰাধীক কৰায়ত্ব কৰিছে আৰু কঠোৰ হৈছে কিন্তু তাতোতকৈ ডাঙৰ কথা অসমীয়া মানুহৰ মাজত এক জনজাগৰণৰ প্ৰয়োজন আছে একতাৰ প্ৰয়োজন আছে আৰু সকলোৱে এই ক্ষেত্ৰত ঐক্যবদ্ধভাৱে মাৰ বান্ধি থিয় হ'ব লাগিব কেৱল উজনি অসম বুলিয়েই নহয় সমগ্ৰ অসমৰ পৰাই বাংলাদেশী অবৈধ বাংলাদেশী আমি বাহিৰলৈ যোৱাটো বিচাৰোঁ মই অসমখনক বৰ উজনি নামনি এনেদৰে ভাগ কৰাটো নিবিচাৰোঁ কিন্তু নিজৰ ঠাইখন উজনিত যিহেতু নিজৰ ঠাইখন নিজৰ ঠাইখন বাংলাদেশী মুক্ত হৈ থাকিলে আমি সুখী হ'ম কিন্তু সমগ্ৰ অসমখনেই বাংলাদেশী মুক্ত হ'ব লাগিব আৰু আমাৰ অস্তিত্ব ৰক্ষাৰ বাবে এইবাৰ বিধানসভাত কেইবাখনো মাটিৰ অধিকাৰৰ ওপৰত আইন শুনা হৈছে যাতে তেওঁলোকে খিলঞ্জীয়া লোকৰ মাটি গ্ৰাস কৰিব নোৱাৰে গতিকে ভৱিষ্যতৰ দিনত অসমখনক সুৰক্ষিত কৰিবৰ বাবে খিলঞ্জীয়া লোকক সুৰক্ষিত কৰিবৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বৰ এই চৰকাৰখনে বলিষ্ঠভাৱে পদক্ষেপ হাতত লৈছে